হ্যালো ফ্রেণ্ডছ, মই দিলদাৰ আৰু আপোনালোকে চাই আছে নাগৰ এণ্টাৰটেইনমেণ্ট। যোৱা 31 তাৰিখে ফাইনেল এনাৰ্চি প্ৰকাশ পালে আৰু তাৰে পিছতে কিছুমান বিতৰ্ক বা কিছুমান কথা সন্মুখত আহিছে, যিবিলাক শুনাৰ পিছত হয়তো সকলো মানুহেৰে বা সাধাৰণ ৰাইজৰ যিবিলাকে ৰাজনীতি বুজি নাপায় যি বা যিবিলাকে এইবিলাকৰ ভিতৰত সোমাব নিবিচাৰে সেইবিলাক মানুহবিলাক সঁচাকৈ বহুত বেছি শংকিত হৈ আছে। সকলোৱে বহুত দিনৰ অপেক্ষা, বহুত দিনৰ পৰা ভাবি আছিল যে আমি এনআৰচি পাম, এনআৰচি আমাৰ মাজত আহিব, বা ইমান দিনৰ পৰা যি আশা আছিল সেই আশা আমাৰ পূৰ্ণ হ'ব। কিন্তু যেতিয়া ফাইনেল এনআৰচি প্ৰকাশ পালে তাৰপিছত যেন আমাৰ মাজত আৰু শংকা বহুত বেছি বৃদ্ধি হৈ গ'ল। কাৰণ ফাইনেল এনআৰচিত বিদেশীৰ নাম সোমাইছে নেকি, বা সঁচাকৈ যিসকল ভাৰতীয় মানুহ তেওঁলোকৰ নাম এনআৰচিৰ পৰা বাদ পৰিছে নেকি, এনেকুৱা ধৰণৰ কথাবিলাক সকলোৰে মনত আহিব লৈছে। কিন্তু কিয় হৈছে, এনেকুৱা কিবিলাক কাৰণত বা কোনবিলাক কাৰণত এইবিলাক কথা হৈছে, আজিৰ এই ভিডিঅ'টোত সেইবিলাক কথা সবিশেষভাৱে আলোচনা কৰিম, বা মই কি ভাবোঁ সেই কথাবোৰ আপোনালোকক জনাম। তো বেছি দেৰি নকৰি বলক আৰম্ভ কৰোঁ আজিৰ এই ভিডিঅ'। মই আপুনি আমি সকলোৱে সাধাৰণতে কি বিচাৰিছিলোঁ, বা আমি সাধাৰণ ৰাইজসকলে কি বিচাৰিছিলোঁ, যে এনআৰচিটো সহজভাৱে সাধাৰণভাৱে পাৰ হৈ যাওক, যিসকল বিদেশী মানুহ বা যিসকল বাংলাদেশী বা যিসকল অসমীয়া নহয় বা ভাৰতীয় নহয় তেওঁলোকৰ নাম এনআৰচিত সোমাব নালাগে, তেওঁলোকক আমাৰ অসমৰ পৰা খেদি পঠিয়াব লাগে। আৰু যিসকল সঁচাকৈ ভাৰতীয়, সঁচাকৈ অসমীয়া, যিসকলে এইবিলাকৰ নামত হাৰাশাস্তি খাই আছে, তেওঁলোকৰ নাম এনআৰচিত প্ৰকাশ পাব লাগে বা এনআৰচিত সোমাব লাগে। এই কথাটো আমি সকলোৱে আশা কৰিছিলোঁ আৰু সেই হিচাপে সুপ্ৰিম কোৰ্টৰ তত্ত্বাৱধানত এনআৰচি প্ৰকাশ পালে। কিন্তু এই এনআৰচি প্ৰকাশ পোৱাৰ পিছতে বিতৰ্ক বহুত বেছি হৈ গ'ল। আগতে যেনেকৈ এনআৰচিক লৈ বিতৰ্ক হৈছিল, সেই বিতৰ্ক শেষ হ'ব বুলি ভবা হৈছিল, কিন্তু এনআৰচি প্ৰকাশ পোৱাৰ পিছতে বিতৰ্ক বেছি হৈ গ'ল। ফাইনেল এনআৰচি প্ৰকাশ পোৱাৰ পিছত দুটা কাৰণত বিতৰ্ক হৈছে। এটা কথা হ'ল ভাৰতীয় মানুহৰ নাম, প্ৰকৃত ভাৰতীয় মানুহৰ নাম এনআৰচিৰ পৰা বাদ পৰিছে, আৰু বিদেশী নাম আমাৰ এনআৰচিত সোমাই পৰিছে। এই দুটা কথাৰ বিষয়ে আজিৰ এইটো ভিডিঅ'ত সবিশেষ আলোচনা কৰিম। কথাটো হ'ল, যদি প্ৰকৃত ভাৰতীয়ৰ নাম এনআৰচিৰ পৰা বাদ পৰিছে, তেতিয়াহ'লে তেওঁলোকে আকৌ এবাৰ এপ্লাই কৰিবলৈ সুযোগ পাব। ফৰেইনাৰ ট্ৰিবিউনেলত তেওঁলোকে যাব পাৰে আৰু তেওঁলোকে আপীল কৰিব পাৰে বা তেওঁলোকৰ নিজৰ ডকুমেণ্টছ দেখুৱাব পাৰে। আৰু যেতিয়ালৈকে তেওঁলোকে ফৰেইনাৰ ট্ৰিবিউনেলৰ পৰা তেওঁলোকে বিদেশী বুলি ঘোষিত নহয়, তেতিয়ালৈকে তেওঁলোকৰ পৰা কোনো ধৰণৰ অধিকাৰ কাটি লোৱা নহ'ব। তেওঁলোকে এজন ভাৰতীয় হিচাপে অধিকাৰখিনি পাই থাকিব। এতিয়া যিসকল ৰাইজে বা যিসকল মানুহে, একচুৱেলি কিছুমান নেতাই এই ক্ষেত্ৰত বিতৰ্ক আছে, তেওঁলোকে এই ক্ষেত্ৰত বিতৰ্ক নকৰি বা কাজিয়া নকৰি এইখিনি কৰিব লাগিছিল যে যিসকল ভাৰতীয় নাম এনআৰচিৰ পৰা বাদ পৰিছে তেওঁলোকক কেনেকৈ ভাৰতীয় বনাব পাৰি, তেওঁলোকৰ ডকুমেণ্টছ বা তেওঁলোকে কি কাৰণত ভাৰতীয় হোৱা নাই বা তেওঁলোকক কি কাৰণত এনআৰচিত সোমাই নাই সেইসকলক সহায় কৰিব লাগে। কিন্তু সেইটো নকৰি এনেকুৱা ধৰণৰ কিছুমান ৰাজনীতি বা এনেকুৱা ধৰণৰ কিছুমান ভোটমি কৰাই থকা হৈছে, য'ত হিন্দু মুছলমান এই শব্দবোৰ টানি অনা হৈছে আৰু এই এনআৰচিটোক আৰু বহুত বেছি জটিল পৰ্যায়লৈ লৈ যাবলৈ চেষ্টা কৰা হৈছে। নাম্বাৰ টু, বিদেশীৰ নাম আমাৰ এনআৰচিত সোমাইছে। ভবা হৈছিল যে 40 লাখ 80 লাখ মানুহৰ নাম এনআৰচিৰ পৰা বাদ পৰিব, কিন্তু মাত্ৰ 19 লাখ মানুহৰ নাম এনআৰচিৰ পৰা বাদ পৰিলে। আৰু বহুতে এইটো কথা ভাবিবলৈ লৈছে যে বিদেশী নাম এনআৰচিত সোমাই পৰিলে। বহুতেতো এইটো কথাই, কিছুমান বিতৰ্কিত বিধায়ক, বিতৰ্কিত মন্ত্ৰী বা বিতৰ্কিত কিছুমান নেতা আছে যিসকলে এনআৰচিক লৈ, যিসকলে এই বিদেশী বাংলাদেশী এনেকুৱা শব্দবোৰক লৈ ইমান দিনে ৰাজনীতি কৰিছিল, আৰু তেওঁলোকে ভাবিছে যদি এনআৰচি শেষ হৈ যায়, এনআৰচিৰ কামটো শেষ হৈ যায়, তেওঁলোকে ৰাজনীতি কৰিবলৈ কোনো এটা ইছ্যু বিচাৰি নাপাব, আৰু তেওঁলোকে লগাই আছে বিদেশীৰ নাম ফাইনেল এনআৰচিত সোমাই পৰিছে। এই কথাটো কোৱাৰ ক্ষেত্ৰত মই তেওঁলোকক জাষ্ট এটা কথাই ক'ব বিচাৰিম, যদি আপোনালোকে জানে, যিসকলে এই ক্ষেত্ৰত বিতৰ্ক কৰি আছে তেওঁলোকক মই ক'ব বিচাৰিছোঁ, যদি আপোনালোকে জানে যে বিদেশীৰ নাম এনআৰচিত সোমাই পৰিছে, তেতিয়াহ'লে আপোনালোক বহি কি আছে, তেতিয়াহ'লে আপোনালোক সেই মানুহবিলাকৰ এগনিষ্টত কওক, তেতিয়াহ'লে আপোনালোকে সেইখিনি কথা দেখুৱাই দিব লাগে যে অমুক মানুহজন বাংলাদেশী হয়, অমুক মানুহজন আমাৰ অসমীয়া নহয়, অমুক মানুহজন আমাৰ ভাৰতীয় নহয়, তেওঁলোকৰ নাম এনআৰচিত সোমাই পৰিল কিয়। কিন্তু সেইবিলাক কথালৈ আগ নাবাঢ়ি, সেইবিলাক কথা সৃষ্টিমভাৱে আপোনালোকে আগ নাবাঢ়ি, আপোনালোকে বিতৰ্ক কৰি আছে, আপোনালোকে যি টি কথা কৈ আছে। এনআৰচিক লৈ এনেকুৱা ধৰণে বিতৰ্ক কৰাৰ এটা মেইন কাৰণ হ'ল, এই এনআৰচিটো শেষ হৈ গ'লে ৰাজনীতি কৰিবলৈ কোনো এটা ইছ্যু বিচাৰি নাপাব। ইমান দিনে, যোৱা ইমান দিনে, স্বাধীনতাৰ পৰা বৰ্তমান সময়লৈকে আমাৰ অসমৰ মানুহখিনিক হিন্দু মুছলমান ধৰ্মীয় ভাৱেৰে বা এনেকুৱা ধৰণৰ বাংলাদেশী বিদেশী এনেকুৱা ধৰণৰ কথাবিলাকেৰে কেৱল ৰাজনীতি কৰি অহা হৈছে, আৰু উন্নয়নৰ কথালৈ আগ নাবাঢ়ি কেৱল এইবিলাক কথাই মানুহবিলাকৰ মূৰত সোমোৱাই দি উন্নয়নৰ পৰা আমাৰ অসমখনক বহু পৰিমাণে পিছুৱাই থকা হৈছে। যদি এনআৰচিৰ কামটো সম্পূৰ্ণভাৱে আৰু সহজভাৱে সম্পূৰ্ণৰূপে শেষ হৈ যায়, তেতিয়াহ'লে এই লোকসকল যিসকলে ইমান দিনে স্বাধীনতাৰ পৰা বৰ্তমান সময়লৈকে যে ৰাজনীতি কৰি আছে, তেওঁলোকৰ ৰাজনীতি কৰাৰ কোনো এটা ইছ্যুৱে নাথাকিব, আৰু তেওঁলোকে হৈ পৰিব একক এটা ফপলা ৰূপ। তেওঁলোকে এনেকুৱা ধৰণৰ ফটো আমি ৰাজনীতি নকৰি, তেওঁলোকে ৰাইজৰ উন্নয়নৰ স্বাৰ্থৰ কামতহে, ৰাইজে যিবিলাক ভাল পায় সেইবিলাক কামতহে লাগিব লাগিব, আৰু তেওঁলোকৰ আচল ৰূপটো ওলাই পৰিব। আৰু সেইকাৰণে সেইসকল লোক এই এনআৰচি সম্পূৰ্ণৰূপে শেষ হোৱাৰ
বিরোধিতা করে আছে আর ভাবি আছে যে এনআরসি যাতে সম্পূর্ণরূপে শেষ নয়। আপনাদের নিশ্চয় বুঝি পারছে যে মই কি ভাবো বা আপনাদের কিভাবে কথাবার কমেন্টত জানাবলে নাপারিব। যদি ভিডিওটি ভাল লাগে তাহলে প্লিজ একটা লাইক করে নাপারিব। এই ভিডিওটি প্লিজ সকলে শেয়ার করে দিক যখন ফতুয়া নেতা আছে ফতুয়ামি করে যখন এনআরসি উলার পিছতে এনেকা ধরনের রাজনীতি বা এনেকা ধরনের ফতুয়ামিবিল করবলে আরম্ভ করেছে তেওঁলোকে যাতে এই ভিডিওটি চায়। আর যদি আপনি আমার এই চ্যানেলটি নতুন তাহলে চ্যানেলটি সাবস্ক্রাইব করে নাপারিব। টিল দেন টাটা বাই।